হেল্ল' এভৰি ওৱান আপোনালোক সকলোকে আছাম লাৰ্ণাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে আজি আমি বি এছ চি মেডিকেল টেকন'লজিৰ কাট অফ আৰু ছিট কেপাচিটিৰ ওপৰত ডিছকাছ কৰিম যোৱা বছৰ কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈকে মাতিছিলে বি এছ চি মেডিকেল টেকন'লজিৰ কাউচেলিঙত আৰু এইবছৰ এটা আমি এনালাইচিছ কৰি উলিয়াইছোঁ এক্সপেক্টেড কাট অফ যে কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈকে আপোনালোকক মাতিব পাৰে ঠিক আছে একুৰেট নহ'ব পাৰে কিন্তু তাৰ ওচৰলৈকে আপোনালোকক মাতিব ফাৰ্ষ্টে আমি এইটো ডিচকাছ কৰি লওঁ যে যোৱা বছৰ কিমানৰ পৰা কিমানলৈকে মাতিছিলে এইখিনি হৈছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীৰ আপোনালোকৰ ৰেংকসমূহ ইয়াত আপোনালোকে চাই ল'ব যিসকল ইউ আৰ কেণ্ডিডেটছ আছিলে জেনেৰেল কেণ্ডিডেটছসকলক মাতিছিলে ওৱানৰ পৰা টু হাণ্ড্ৰেড ৰেংকলৈকে ঠিক আছে এইটো আপোনালোকে চাই ল'ব পাৰে টু হাণ্ড্ৰেড ৰেংকলৈকে মাতিছিলে ই ডাব্লিউ এছ কেণ্ডিডেটছসকলক ওৱানৰ পৰা টু ফিফ্টি ৰেংকলৈকে মাতিছিলে যিসকল অ' বি চি এম অ' বি চি আছিলে তেওঁলোকক ফাইভ হাণ্ড্ৰেডলৈকে মাতিছিলে যিসকল এছ চি কেণ্ডিডেটছ তেওঁলোকক ছিক্স ফৰ্টি টুলৈকে মাতিছিলে ঠিক আছে এছ টি প্লেনছসকলক মাতিছিলে এইট ফৰ্টি ফাইভলৈকে আৰু যিসকল এছ টি হিলছ তেওঁলোকক এইট ছেভেণ্টি থ্ৰী ৰেংকলৈকে মাতিছিলে এইখিনি হৈছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰী যি কাউঞ্চেলিং হৈছিলে বি এছ চি মেডিকেল টেকন'লজিৰ তাৰ এখন ন'টিছ আছিলে এইটো আপোনাৰ হৈছিলে কাউন্সেলিং টুৱেণ্টি ছিক্স আৰু টুৱেণ্টি চেভেন অক্টোবৰ ঠিক আছে টুৱেণ্টি ছিক্সত মাতিছিলে যিসকল আনৰিজাৰ্ভ কেটেগৰী ই ডব্লিউ এছ এম অ' বি চি তেওঁলোকক টুৱেণ্টি ছিক্স অক্টোবৰত মাতিছিলে আৰু নেক্সট টুৱেণ্টি ছেভেনৰ দিনা বাকীখিনি বাকীসকল আপোনাৰ এছ চি এছ চিসকলক মাতিছিলে ঠিক আছে ইয়াতে আপোনালোকে দিয়া আছে চাই ল'ব পাৰে এতিয়া আমি এই বছৰ কিমান ৰেংকৰ পৰা কিমান ৰেংকলৈকে মাতিব পাৰে তাৰ ওপৰত এটা এনালাইচিছ কৰি থৈছোঁ আমি এটা এক্সপেক্টেড মাৰ্কছ আমি জনাম আপোনালোকক চৰি মাৰ্কছ নহয় আমি ৰেংকটোহে ভাবি থৈছোঁ যে ইমানখিনিৰ পৰা ইমানখিনিলৈকে মাতিব পাৰে কিন্তু যোৱাবাৰতকৈ আপোনালোকৰ এইবাৰ অলপ কাট অফটো বেছি যাব বেলেগ এখন শ্লাইডত মই দেখাই দিম আপোনালোকক ইয়াত চাই ল'ব ভালদৰে যিসকল ইউ আৰ কেণ্ডিডেটছ আছে জেনেৰেল কেণ্ডিডেটছ তেওঁলোকক ওৱানৰ পৰা ওৱান এইট্টি বা ওৱান নাইণ্টিলৈকে মাতিব পাৰে যিসকল ই ডাব্লিউ এছ কেণ্ডিডেটছ আছে ই ডাব্লিউ এছ কেণ্ডিডেটছসকলক টু থাৰ্টি ওৱানৰ পৰা টু থাৰ্টি ৰেংকলৈকে মাতিব পাৰে ঠিক আছে যিসকল ই ডাব্লিউ এছ আছে মানে জেনেৰেলত যাৰ ই ডাব্লিউ এছ আছে তেওঁলোকক টু থাৰ্টিলৈকে মাতিব পাৰে অ' বি চি আৰু এম অ' বি চি অ' বি চি আৰু এম অ' বি চিসকলক মাতিব পাৰে ওৱানৰ পৰা ফ'ৰ ফিফটি ৰেংকলৈকে ঠিক আছে যিসকল এছ চি কেণ্ডিডেটছ তেওঁলোকক মাতিব পাৰে ছিক্স থাৰ্টিলৈকে যিসকল এছ টি প্লেইনছ এছ টি প্লেইনছসকলক মাতিব পাৰে ওৱানৰ পৰা এইট থাৰ্টি বা এইট ফ'ৰ্টিলৈকে যাব পাৰে ঠিক আছে যিসকল এছ টি হিলছ হয় তেওঁলোকক এইট ছিক্সটি ফাইভৰ পৰা এইট ছেভেণ্টিলৈকে মাতিব পাৰে এইখিনি আমাৰ এইবছৰৰ এটা এনালাইচিছ হয় যে ইমানটো ৰেংকলৈকে আপোনালোকক কাউঞ্চেলিঙত মাতিব পাৰে একুৰেট নহ'ব পাৰে কিন্তু ওচৰ সিমানখিনিলৈকে হ'ব কাৰণ যোৱাবাৰৰ লগত মেক্সিমাম আপোনালোকৰ চিমিলাৰ হয় আৰু আমি এইবাৰ যিখিনি ৰেংক দেখিছোঁ যিসকলৰ মাৰ্ক চাই মেলি আমি যিটো এনালাইচিছ কৰিছোঁ যোৱা বছৰতকৈ অলপ বেছি কাট অফ যাব পেপাৰো এইবাৰ যোৱা বছৰতকৈ অলপ ইজি দেখিবলৈ পোৱা গৈছিলে ল'ৰা ছোৱালীসকলৰো ভাল হৈছে বুলিয়ে কৈছে সেইকাৰণে এইটো এটা এনালাইচিছ কৰি ল'লেও আপোনালোকে ভালকৈ চাই ল'ব এইটো আমি ৰেংক ডিছকাছ কৰিলোঁ ঠিক আছে এইবাৰ নেক্সট আমি যাওঁ চিট কেপাচিটিলৈ ছিট কেপাচিটিটো অলপ ডিচকাছ কৰিলোঁ যে ক'ত কিমান ছিটছ আছে কোনটো কৰ্চত তেনেকৈ চাই ল'ব বি এছ চি ইন কাৰ্ডিয়ে কেয়াৰ টেকন'লজিত দহটা চিট আছে ঠিক আছে বি এছ চি ইন ডায়েলিচিছ টেকন'লজিত টেনটা চিট আছে দহটা বি এছ চি ইন ট্ৰমা এণ্ড এমাৰজেঞ্চিত ত্ৰিছটা চিট আছে বি এছ চি ইন অ' টি টেকন'লজি অ' টি টেকন'লজিত ত্ৰিছটা চিট আছে বি এছ চি ইন এনেস্থিচিয়া এণ্ড ক্ৰিটিকেল কেয়াৰ ত্ৰিছটা চিট আছে বি এছ চি ইন মেডিকেল লেবৰেটৰী টেকন'লজিত ছিক্সটিটা ষাঠিটা চিট আছে ঠিক আছে চবতকৈ বেছি বি এম এল টিতে আছে লেবৰটৰীত বি এছ চি ইন ব্লাড বেংকিঙত আছে আপোনালোকৰ বিছটা চিট আই চি ইউ টেকন'লজিত আছে পোন্ধৰটা চিট ৰেডিঅ'গ্ৰাফিত আছে বিছটা চিট ঠিক আছে সেইটো লুকাই গৈছে ইয়াত বিছটা চিট হয় আৰু বেচেলৰ ইন ফিজিঅথেৰাপিত আছে ত্ৰিছটা চিট যিটো আমি বি পি টি বুলিও কওঁ বি পি টি আজিকালি আপোনালোকে জানেই বি পি টি পঢ়িলে আগত ডক্টৰ লাগি যায় আৰু নামটো আপোনালোকৰ যিটো নাম হয় সেইটো আহিব তাৰপাছত পি টি বুলি লিখে এনেকৈ ঠিক আছে তেনেকৈ আমি এইখিনি হৈছিলে আপোনাৰ ছিট কেপাচিটি আপোনালোকৰ ৰেংক ৱাইজ আপোনালোকে ছিট পাব আৰু নিজৰ যাৰ ৰেংকটো ভাল হয় তেওঁলোকে কোনটো কৰ্চ ল'ব সেইটো প্ৰিফাৰেঞ্চ হিচাপেও মানে দিব পাৰে আপোনালোকক মই নেক্সট কাউঞ্চিলিঙৰ ওপৰত ভিডিঅ' এটা বনাই দিম যে কি কি ডকুমেণ্টছ লাগিব ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগিব আগতে ন'টিছখন আহি লওক যিহেতু অথেণ্টিক এখন ন'টিছ পালেহে ভাল বনাবলৈ বাকী আমি যোৱা বছৰ ৰেকৰ্ড চাই পিনে আমি ধুনীয়াকৈ বনাই দিব পাৰিম কিন্তু তথাপিতো কাউঞ্চিলিঙৰ ন'টিছখন আহিলে বেছি ভাল হয় আপোনালোকে এইখিনিৰ ওপৰত কিবা ডাউট থাকিলে মোক হোৱাটছআপত সুধিব পাৰে গ্ৰুপটো মই ডেছক্ৰিপশ্যনত লিংক এটা দি দিম তাত গৈ জইন হ'ব পাৰে যিকোনো কুৱেৰী আমি ছ'লভ কৰিব ট্ৰাই কৰিম লগতে কমেণ্ট ছেকশ্য়নত জনাব আপোনালোকৰ ৰেংক কিমান আছে কোনে কেনেকৈ চেট পাবনে নাভাব সেইখিনিও যদি সুধিব থাকে আপোনালোকে কমেণ্ট ছেকশ্যনত সুধিব পাৰে নহ'লে আপোনালোকে ডাইৰেক্ট হোৱাটছআপত মেছেজ কৰিব পাৰে ঠিক আছে আজিলৈ ভিডিঅ'টো ইমানেই আছিলে আশা কৰিছোঁ আপোনালোক সকলোৱে কথাখিনি বুজি পালে আৰু যদি বুজি পোৱা নাই তেন্তে প্লিজ আপোনালোকে য'তে মানে সুবিধা পায় কমেণ্ট ছেকশ্যন হওক চাই পাৰিলে হোৱাটছআপ গ্ৰুপটোত জইন হৈ ল'ব তাত আমি একদম এট লাষ্টলৈকে হেল্প কৰিবলৈ ট্ৰাই কৰিম যিহেতু হোৱাটছআপ গ্ৰুপটো নতুন হয় তাত কেণ্ডিডেটছসকল জইন হোৱা নাই ডাইৰেক্ট মেছেজ কৰি কুৱেৰিছবিলাক সুধি থাকে ডাইৰেক্ট ৰিপ্লাই দিবলৈ অলপ বেছি প্ৰব্লেম হৈ যায় আপোনালোকে পাৰিলে তাত জইন হৈ ল'ব ঠিক আছে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আজিলৈ ইমানেই